টেকনলজি যি প্ৰদান কৰে ডুৱেল ক্লাছৰ শক্তি টেকনলজি যি গিয়েৰ বদলি কৰি তোলে সহজ টেকনলজি যি PTO ইমপ্লিমেণ্ট চলোৱাত আপোনাক কৰি তোলে নাম্বাৰ 1 টেকনলজি যাৰ দ্বাৰা আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে মহিন্দ্ৰা ইউভো টেক প্লাছ যেতিয়া প্ৰযুক্তিৰ সৈতে শক্তি সন্মিলিত হয় তেতিয়া দুইটা মিলি সৃষ্টি হয় প্ৰযুক্তিৰ দ্বাৰা সৃষ্ট ফিচাৰ্ছ কিছু এনেকুৱাই হৈছে মহিন্দ্ৰা ইউভো টেক প্লাছ চমৎকাৰ ডুৱেল ক্লাছ যে প্ৰতিটো কাম কৰে উৎকৃষ্টভাৱে আৰু উন্নত প্ৰযুক্তি এনেকুৱা যে প্ৰতিটো টাফ কামত হৈছে নাম্বাৰ 1 উন্নত প্ৰযুক্তিয়েহে সম্ভৱ কৰি তোলে কম সময়ত অধিক কাম মহিন্দ্ৰা ইউভো টেক প্লাছত আছে ডুৱেল ক্লাটছৰ চমৎকাৰ টেকনিক আৰু আপোনাৰ ইউভো টেক প্লাছখনে PTO ইমপ্লিমেণ্ট চলাওঁতে লাভ কৰে গিয়েৰ বদলি কৰাৰ সুবিধা অৰ্থাৎ সময় ৰাহি হয় আৰু কভাৰেজ অধিক পায় লগতে ইয়াত আছে ৰিজাৰ্ভ CRPTO যি থ্ৰেচাৰ্ছৰ দৰে PTO ইমপ্লিমেণ্টছত জাবৰ জোঁথৰ সোমোৱাৰ পৰা ৰক্ষা কৰে নতুন প্ৰযুক্তিয়ে লৈ আহিছে প্ৰতিটো ফিচাৰত শক্তি মহিন্দ্ৰা ইউভো টেক প্লাছ প্ৰযুক্তিৰ ফালৰ পৰা নাম্বাৰ 1 Mahindra Tractors, tough hardam.